নমস্কাৰ স্বাগতম ইয়া প্ৰাইম টাইম 18 ষ্টুডিঅত পৰস্মিতা গোস্বামী নমস্কাৰ ষ্টুডিঅত মই প্ৰাঞ্জল মুৰত পতাগতিৰে থেতেলিয়াই থেতেলিয়াই নিজৰেই জন্মদাত্ৰীক হত্যা কৰিলে ঘাতক কন্যাই এই গাৰ্ডুম হিয়ৰি যোৱা ঘটনাই কপাই গল মহানগৰীৰ সচল হত্যা কৰিও ঘাতক জিয়ৰীৰ মুখত দেখানো গল তিলমানু অনুশোচনাৰ ছাপ এক গাৰ্ডুম হিয়ৰি যোৱা ঘটনাই কপাই গল মহানগৰীৰ সচল সচলৰ ৰূপকুৱাৰ পথৰ এইটো পূৰ্ণিমা মেনচনৰ চতুৰ্থ মহলাত বাস কৰিছিল দীপচান প্ৰসাদ পত্নী মঞ্জু দেৱী আৰু জীয়ৰী তানিয়া কুমাৰী টেনিছ খেলুৱৈ হিচাপে তানিয়াৰ আছিল এক সুনাম শান্তিপূৰ্ণভাৱে চলি থকা পৰিয়ালটোলৈ শুকুৰবাৰে নামি আহিছিল কালমানিশা পিতৃ ঘৰৰ পৰা ওলাই যোৱাৰ পিছতে সংঘাত আৰম্ভ হৈছিল মাতৃ জীয়ৰীৰ সংঘাতে এনে ৰূপ লৈছিলগৈ যে প্ৰথমে হতাহতি তাৰপিছত তানিয়াই ওচৰতে পোৱা এটা ট্ৰফিৰে মাতৃৰ মূৰত প্ৰচণ্ড আঘাত কৰে সেই আঘাতত মাতৃ থলি পৰে ড্ৰয়িং ৰুমত থৰফৰাই থকা মাতৃক অৱশেষত তানিয়াই এটা পতাগুটিৰে পুনৰ মূৰত আঘাত কৰে সেই আঘাতত থিতাতে নিহত হয় মাতৃ মঞ্জু মাতৃৰ সেই সময়ৰ মৰণ কাতৰ চিঞৰ আৱাসীসকলে শুনি আগবাঢ়ি গৈছিল যদিও ঘৰৰ দুৱাৰ ভিতৰৰ পৰা বন্ধ থকাৰ বাবে বচাব নোৱাৰিলে মাতৃক কিন্তু মাতৃক হত্যা কৰি সাধাৰণভাৱেই দুৱাৰ খুলি ওলাই আহিছিল তানিয়া মুখত নাছিল কোনো অনুশোচনাৰ ছাপ ঘটনাৰ খবৰ পাই দৌৰি গৈ কি দেখিছিল এপাৰ্টমেণ্টৰ কেয়াৰটেকাৰ উদয় চন্দ্ৰ বৰুৱে মই সেই মনটো প্ৰথমতে মৰি পাইছোঁ তাৰে প্ৰথম দৰ্জাটো খোলাৰ লগে লগে জীয়েকে আহিলে জীয়েকক মই সুধিলোঁ কিয় হ'ব গিয়া পিছত কৈছে যে মাক আছা যোগ কৰা হ'ব গিয়া মা কিয় হ'ব গিয়া মা মৰ গিয়া জীয়েকে কৈছিলে তাৰপিছত জীয়েকে পিছত পুলিচক ফোন কৰিছে নিজে নৃশংস ঘটনা দেখিয়েই আৱাসীয়ে খবৰ দিলে দিশপুৰ আৰক্ষীক ঘটনাস্থলীত ততাতৈয়াকৈ উপস্থিত হল CID ফৰেনচিকৰ দল আৰক্ষীয়ে তানিয়াক আটক কৰি অব্যাহত ৰাখে সোধা পোছা ৰাজনীতি বিজ্ঞানৰ দ্বিতীয় ষান্মাসিকৰ ছাত্ৰী তানিয়াৰ এই কাণ্ডই হতচকিত কৰি তুলিলে এপাৰ্টমেণ্টৰ সকলো আৱাসী আমি এইটো ফ্লেটত 10 বছৰ আছো তেওঁলোকো 10 বছৰ ওপৰ হৈছে তাৰপিছত খুব কান্দা কটা শুনি আমি খুব মাতিলো বাহিৰৰ পৰা যেন তেওঁ আমি কি হল ভাবি আমাক তেওঁ ভিতৰৰ পৰা মাতো দিছিল ভাবি বচাইয়ে আমাক বচাব বুলি কৈছে লাষ্টতে আপোনাৰ ছোৱালীটো বহুত দেৰি পিছত ভাবি এইটো আমি শুনিছো যে মই যে মাফ কৰ দো ছোৱালীজনীক কৈ আছিলে পিছত গম পালো যে মাফ কৰ দো পিছত তেওঁলোকৰ পিছফালে দি আকৌ এই পিছফাল দেখা পাই সেইফালে দি তাই মাতিলে আণ্টি আণ্টি কোনো দৰ্জা খুলতো আজি মাহী মানুহ যাই দৰ্জাটো খুলিলে দৰ্জা খোলোতে তাই যেতিয়া ওলাই আহিছে তাইক চাব পৰা অৱস্থাত নাই তাইক গোটেই তেজে যেন ডুবি আহিছে মানুহজনী এইবিলাক চব চিঙি আছে কাপোৰ চাপোৰ এইবোৰ তেজ এইবোৰ তাইৰ গালি ছোৱালীজনী গোটেই তেজ আৰু মা কিন্তু কিয় তানিয়াই হত্যা কৰিলে নিজৰ মাতৃক পিতৃয়ে হেনো চলাই আহিছিল কন্যাৰ ওপৰত নিৰ্যাতন সেই নিৰ্যাতনৰ পুতক তুলিলে মাতৃৰ ওপৰত অকপট স্বীকাৰোক্তি হত্যাকাণ্ডৰ অভিযুক্ত জীয়ৰীৰ তানিয়াৰ অভিযোগ দীৰ্ঘদিনে পিতৃয়ে চলাই আহিছিল শাৰীৰিক নিৰ্যাতন যি কথা মাতৃ মঞ্জু দেৱীক বাৰে বাৰে অৱগত কৰিছিল যদিও মাতৃয়ে ওলোটাই তানিয়াকহে দাবী ধমকি দিছিল যাৰ বাবে 2022 চনতো অনুৰূপ ধৰণে মাতৃক আক্ৰমণ কৰিছিল যদিও বাচি গৈছিল মাতৃ ঘটনাৰ সমগ্ৰ দিশ চালি জাৰি চাই তদন্তকাৰী আৰক্ষীয়ে তানিয়াৰ সকলো কথা বিশ্বাসত লোৱা নাই হয়তো এই হত্যাকাণ্ডৰ আঁৰত অন্য কোনো কাৰণ থকাৰো সন্দেহ কৰিছে আৰক্ষীয়ে ক'লে DCP মৃণাল ডেকাই জীয়ৰীয়ে তোলা এই অভিযোগক পোনচাতেই নাকচ কৰিলে পিতৃয়ে পিতৃৰ স্পষ্ট কথা মই কোনোদিনে তেনে কাম কৰা নাই তানিয়াই কিয় আনিছে এই অভিযোগ মই নাজানো নাজানো মইতো গম পোৱা নাই এতিয়া তাত দিছে কি ষ্টুডেণ্ট দিছে হয় সেইটোতো মই নিজে আচৰিছোঁ মইতো নাছিলোঁ মই টেনিছ ক্লাবতে আছিলোঁ আহি কিনে দেখা পালোঁ যে এনেকুৱা হৈছে নাই এনেতো কাজিয়া চাজিয়া নহয় গম পাই সেইটোতো মই বুজি পোৱা নাই একদম এইটো মই নিজে আচৰিত হৈ আছোঁ তানিয়া আছিল এগৰাকী প্ৰতিভাৱান টেনিছ খেলুৱৈ ভাৰতবৰ্ষৰ বহু স্থানত খেল প্ৰদৰ্শন কৰি লাভ কৰিছিল বহু সমাদৰ
জিয়রীর বাবে সর্বস্ব উজাড়ি দিছিল পিতৃ মাতৃয়ে। কিন্তু ইমানৰ পাছতো প্রকৃততেই পিতৃৰ নির্যাতনৰ বলি হৈছিল নে তানিয়া? পিতৃৰ ভুলৰ বাবে মাতৃক এই নৃশংস হত্যা কিয়? যি প্রশ্নৰ উত্তৰ নাই এপার্টমেন্টৰ আবাসী অথবা অন্য লোকৰ হাতত। আৰক্ষীৰ তদন্তত পোহৰলৈ আহিব এইসমূহ প্ৰশ্নৰ উত্তৰ। বলেন ভট্টাচাৰ্যৰ সহযোগত বীৰিঞ্চি কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। রাজ্য সরকার বরঘর জনতা ভবনত প্রবঞ্চনার বাজার। জনতা ভবনত অনৈতিক কাণ্ডর ঘাটি বনওয়া অসীম দাস বাহিনী সহায় করে এবার ক্রাইম ব্রাঞ্চর জালত পড়েছে মন্ত্রী যোগেন মোহনের ব্যক্তিগত সচিবর লগতে এজন পিয়ন। দিসপুরের মহাপ্রবঞ্চক চক্রর আরো দুজন চালক গ্রেপ্তার মন্ত্রী যোগেন মোহনের ব্যক্তিগত সচিব মন্মথ দাস, গ্রেপ্তার পিয়ন প্রফুল্ল ডেকাক। রাজ্য সরকারের বরঘর জনতা ভবনের পরাই অসীম দাস এন্ড কোম্পানিয়ে চলাই গৈছিল বৃহৎ প্রবঞ্চনা। বহিরাজ্যের ব্যবসায়িক ভুয়া ওয়ার্ক অর্ডার দি লুটিছিল কোটি কোটি টাকা। মন্ত্রীর ঘনিষ্ঠ আর বিজেপি দলের সদস্য হওয়ার সুবাদত জনতা ভবনক অনৈতিক কাণ্ডর ঘাটি বনাইছিল অসীম দাস বাহিনীয়ে। আর এই কেলেঙ্কারিত জনতা ভবনের ভিতরের লোক যে জড়িত আছে সেয়া কোয়া বাহুল্য মাথুন। রাজ্য তোলপার লগা এই কেলেঙ্কারিত এইবার ক্রাইম ব্রাঞ্চে গ্রেপ্তার করলে মন্ত্রী যোগেন মোহনের ব্যক্তিগত সচিব মন্মথ দাস আর পিয়ন প্রফুল্ল ডেকাক। দুয়ো মিলি অসীম দাস বাহিনীক দিছিল জনতা ভবনক প্রবঞ্চনার অভিকেন্দ্র করার সুযোগ। অভিযোগ মতে মন্মথ আর প্রফুল্লয় জনতা ভবনত প্রবেশ পত্র খুলিছিল বজার। 500-1000 টাকার বিনিময়ত মন্মথ প্রফুল্লয় যাকে তাকে দিছিল প্রবেশ পত্র। মন্ত্রীর সিলমোহর ব্যবহার করেছিল প্রবেশ পত্র। আর তেনেদরেই মন্ত্রী মোহনের ব্যক্তিগত সচিব মন্মথ দাসে গেট পাস দিছিল জাকির হুসেন আর আন তিনজন লোক। জাকির হুসেন হয়েছে অসীম দাসর অন্যতম সহযোগী, আন বাকি তিনজন লোক হয়েছে বহিরাজ্যের ব্যবসায়ী। 26 জুলাই সেই গেট পাসত লিখা আছে আটাইরে নাম। কেবল ইমানেই নহয়, জনতা ভবনের কোনটো কনফারেন্স হল খালি থাকে, মন্ত্রী কেতিয়া না থাকে, সকলো তথ্য মন্মথ আর প্রফুল্লয় দিছিল অসীম বাহিনী। মন্মথর কথা মতেই বহিরাজ্যের ব্যবসায়িক জনতা ভবনের কনফারেন্স হলত বহুয়াইছিল অসীম এন্ড গেঙে। চলিত বর্ষর জানুয়ারি মাহতে চাকরির পর অবসর লৈছিল মন্মথে, কিন্তু মন্ত্রীর আর্জিত চাকরির মেয়াদ বৃদ্ধি করেছিল মন্মথর। মন্ত্রীর এনে বিশ্বাসভাজন হওয়ার সুবাদতে মন্মথে অসীম বাহিনীর মিলি চলাই গৈছিল এই ভয়ঙ্কর প্রবঞ্চনা। কিন্তু চাকরির পর অব্যাহতি দিয়ে মন্মথর বিরুদ্ধে বিভাগীয় তদন্ত ঘোষণা করার পিছতো অসীম দাসক চিনি নাপাও বলে কৈছিল মন্মথ দাসে। অসীম দাস বলে মই মানুষজনক চিনি নাপাও আসলতে, তেওঁলোক আহা বলে মানে কোনবা একজন নিরঞ্জন দাস মাঝে মাঝে আমি দেখাব মানে চিনাকি হয়েছিল, কিন্তু তেও আমাক কলে যে এনেকা হেৰি পার্টির মানুষ আহিব আপনি পাঁচখন দিবলে, আমি হেনেকৈ পাঁচখন দিছো। নো মানুষখিনি আইছে না আহা নাই, আর মই পাঁচটো দিছো, কিন্তু মানুষখিনি আহি আর ইয়াতে বহিলে না কি করিলে সেটা কিন্তু জানা নাই। যদিও মন্মথর মিথ্যাচার অধিক সময় নিতিকিল, নিশ্চিত তথ্যর ভিত্তিত ক্রাইম ব্রাঞ্চে গ্রেপ্তার করিলে মন্মথক। মন্মথ দাস আর পিয়ন প্রফুল্ল ডেকাক গ্রেপ্তারের পিছতে স্বাস্থ্য পরীক্ষা করে আরক্ষীয়ে চলাইছে জেরা। দুইকে জিম্মাত লব আরক্ষীয়ে, আনহাতে শনিবারে আরক্ষী জিম্মার মেয়াদ উকলিব মহাপ্রবঞ্চক অসীম দাস আর বীরিঞ্চি বরকটকীর। আর বহু ন ন তথ্য উদ্ঘাটনের বাবে দুইকে পুনের ক্রাইম ব্রাঞ্চে জিম্মাত লওয়ার সম্ভাবনা। কিন্তু স্বাভাবিকতে প্রশ্ন উত্থাপন হয়েছে দুর্নীতির বিরুদ্ধে শূন্য সহনশীলতার কথা কোয়া বিজেপি সরকারের দিনত কেনেকৈ প্রবঞ্চকর ঘাটিত পরিণত হল জনতা ভবন। হাই সিকিউরিটি জোন তথা মন্ত্রী আমলায় রাজ্যের ভবিষ্যৎ নির্ধারণ করা একটা কার্যালয়তে কেনেকৈ প্রবঞ্চকে মিলিলে মুকলি প্রবঞ্চনার বজার, সেয়াহে হয়ে পড়েছে সর্বসাধারণের বাবে নুবুজা হাতর। বীরিঞ্চি কুমার ডেকার রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। রাজনৈতিক নেতা জাতীয় সংগঠনের নেতারে মিলি এইবার ডকাইতিত নামিছে ভুয়া সাংবাদিক। ডেম্পর গৰাকীৰ বুকুলৈ পিস্তল টুয়াই তিনি ডকাইতে কাঢ়ি নিয়ে বৃহৎ পরিমাণের ধন। ডকাইতৰ দলটোৱে অনা গুলিভর্তি পিস্তল পৰিৰল ডকাইতি সংঘটিত করা স্থানত। ডকাইতৰ ৰূপত রাজনৈতিক নেতা জাতীয় সংগঠনের নেতা ভুয়া সাংবাদিক। মহানগর আরক্ষীর জালত 4 দুর্ধর্ষ ডকাইত। ডকাইতৰ গেঙৰ পৰা জব্দ মারণাস্ত্র, বিলাসী বাহন, ভুয়া পরিচয় পত্র,
গুৱাহাটীৰ গড়চুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা এই চাৰি দুৰ্ধৰ্ষ ডকাইতৰ কাহিনীয়ে স্তম্ভিত কৰি তুলিছে সকলোকে। প্ৰথমে পৰিচয় কৰি দিব বিচাৰিছোঁ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা চাৰি ডকাইতক। নাম কাৰ্তিক কলিতা, পৰিচয় আম আদমি পাৰ্টিৰ নেতা, ব্যৱসায়ী, ঘৰ গুৱাহাটীৰ বশিষ্ঠত। নাম প্ৰসন্ন কলিতা, ছদ্মনাম প্ৰশান্ত কলিতা, পৰিচয় ভুৱা সাংবাদিক, ঘৰ মৰিগাঁও। নাম দুলাল দত্ত, পৰিচয় লাচিত সেনাৰ সদস্য, ঘৰ যোৰহাট। ইফালে গড়চুক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই চাঞ্চল্যকৰ ডকাইতি কাণ্ডত জড়িত থকা আন এক অভিযুক্ত। ধৃত অভিযুক্তটোৰ নাম মদনজয় বৰুৱা, ঘৰ ডিব্ৰুগড়। এই চাৰি ডকাইতে দুদিন পূৰ্বে সংঘটিত কৰিছিল এক চাঞ্চল্যকৰ ডকাইতি। গড়চুকৰ সমীপৱৰ্তী দেওচোতালৰ এটা ডেম্পৰ গৰাকীৰ বুকুত পিষ্টল থৈ লুটি নিছিল নগদ ধন। কেনেদৰে কৰিছিল এই চাঞ্চল্যকৰ ডকাইতিৰ পৰিকল্পনা? অভিযোগ মতে ডকাইতি কৰাৰ দিনা আগবেলা লাচিত সেনাৰ নামত চান্দা উঠাবলৈ ডেম্পটোলৈ গৈছিল ডকাইত দুলাল দত্ত। 500 টকা চান্দালৈ উভতি আহিছিল দুলাল, কিন্তু বলপূৰ্বক চান্দা উঠাবলৈ যাওঁতেই ডেম্পটোৰ গৰাকীৰ হাতত দুলালে দেখিছিল বহু পৰিমাণৰ নগদ ধন। তাৰ পৰা উভতি আহি লগ হৈ কৰিছিল ডেম্পটোত ডকাইতিৰ পৰিকল্পনা। নিশালৈ পৰিকল্পনা অনুসৰি ভুৱা সাংবাদিক প্ৰসন্নৰ স্কৰ্পিঅ' বাহনত গৈ ডেম্পটোত কৰিছিল ডকাইতি। কিন্তু দিন বেয়া আছিল ভদ্ৰতাৰ মুখা পিন্ধা এই চাৰি ডকাইতৰ। ধন লুটাৰ সময়তে পিষ্টলৰ পৰা সজীৱ গুলিৰ সৈতে পৰি ৰৈছিল মেগজিন। ভুক্তভোগীয়ে মেগজিনসহ গড়চুক আৰক্ষীক দিছিল এজাহাৰ। মেগজিনটোৰ আধাৰ লৈয়ে গড়চুক আৰক্ষীয়ে বশিষ্ঠ চাংখাৰী মালিগাঁৱত চলাইছিল অভিযান। ঘটনাৰ তদন্তৰ সকলো দিশ পৰ্যবেক্ষণ কৰিছিল খোদ গুৱাহাটীৰ আৰক্ষী আয়ুক্ত দিগন্ত বৰাই। আৰক্ষীয়ে চি চি কেমেৰাৰ ভিজুৱেল পৰীক্ষা কৰি নিশ্চিত হয় AS01FM 2177 নম্বৰৰ স্কৰ্পিঅ' বাহনত আহিছিল ডকাইতৰ দল। প্ৰথমে বিশেষ সূত্ৰৰ খবৰৰ ভিত্তিত চাংচাৰীৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ডকাইত দুলাল দত্তক। তাৰ পিছত পোহৰলৈ আহে এই হোৱাইট কলাৰ ডকাইতৰ দলৰ চাঞ্চল্যকৰ তথ্য। ধৃত দুলালৰ স্বীকাৰোক্তিৰ ভিত্তিত লালমাটিৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে আনটো ডকাইত কাৰ্তিক কলিতাক। এইটো কাৰ্তিক কলিতা আম আদমি পাৰ্টী অসমৰ সক্ৰিয় সদস্য। বিগত গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচনত 44 নম্বৰ ৱাৰ্ডৰ আম আদমি পাৰ্টীৰ প্ৰাৰ্থী আছিল ধৃত কাৰ্তিক। লাচিত সেনাৰ সদস্য আৰু আম আদমি পাৰ্টীৰ সদস্যক গ্ৰেপ্তাৰৰ পিছতে এইবাৰ আৰক্ষীয়ে মালিগাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰে এইটো বহুমুখী ডকাইত প্ৰসন্ন কলিতাক। প্ৰসন্ন কলিতাৰ পৰা আৰক্ষীয়ে জব্দ কৰে ডকাইতিত ব্যৱহৃত স্কৰ্পিঅ' বাহনখন। প্ৰসন্ন কলিতাৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰে ভুৱা পৰিচয়েৰে বনোৱা News18 অসম নৰ্থ ইষ্টৰ পৰিচয় পত্ৰ। চাওক এইখন পৰিচয় পত্ৰ, য'ত প্ৰসন্নই নিজৰ নাম উল্লেখ কৰিছে প্ৰশান্ত কলিতাৰূপে। কিন্তু এইটো মহাপ্ৰবঞ্চক ডকাইতৰ News18 অসম নৰ্থ ইষ্টৰ সৈতে নাই কোনো সম্পৰ্ক। এই পৰিচয় পত্ৰখনো ভুৱা। News18 অসম নৰ্থ ইষ্টৰ লোগো ব্যৱহাৰ কৰি নিজকে জ্যেষ্ঠ সাংবাদিকৰ ভুৱা পৰিচয় দি ফুৰিছিল প্ৰবঞ্চক ডকাইত প্ৰসন্নই। ইফালে আৰক্ষীয়ে প্ৰসন্ন কলিতাৰ স্কৰ্পিঅ' বাহনত তালাচী চলাওঁতেই উদ্ধাৰ কৰে দুটা 0.765 পিষ্টল। ইয়াৰে এটা পিষ্টলত নাছিল মেগজিন। ডকাইতি কৰিবলৈ যাওঁতে পৰি যোৱা মেগজিনটো এইটো পিষ্টলৰ বুলিয়েই সন্দেহ। পিষ্টল দুটা ইটালীত নিৰ্মিত, কিন্তু ক'ৰ পৰা ডকাইত প্ৰসন্নই লাভ কৰিছিল পিষ্টল সেই সন্দৰ্ভত সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে। শুকুৰবাৰে নিশাই এই তিনি দুৰ্ধৰ্ষ ডকাইতক গড়চুক স্থানত উপস্থিত হৈ জেৰা চলাই আৰক্ষী আয়ুক্তই। ঘটনাস্থলীত CID আৰু ফৰেনচিকৰ দল উপস্থিত হৈ চলাইছে তদন্ত। ঘটনা সন্দৰ্ভত গড়চুক আৰক্ষীয়ে 300/24 নম্বৰত এক গোচৰ ৰুজু কৰি অব্যাহত ৰাখিছে তদন্ত। কিন্তু ৰাজনৈতিক দলৰ নেতা, জাতীয় সংগঠনৰ নেতাই ভুৱা সাংবাদিকৰ লগ হৈ গুৱাহাটীত ডকাইতিত নামি পৰা ঘটনাই হতচকিত কৰিছে সৰ্বসাধাৰণক। বশিষ্ঠৰ পৰা উৎপল হালৈ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ৰাজ্যৰ নাৰী সমাজ সুৰক্ষিতনে? বিগত 24 ঘণ্টাত ঘটা 3টা নাৰকীয় ঘটনাৰ বাবে এতিয়া উদয় হৈছে এই প্ৰশ্নৰ। বিশ্বনাথত নাবালিকা ধৰ্ষণ, নগাঁৱত বেজালীৰ চলেৰে নাবালিকাক ধৰ্ষণ আৰু শিৱসাগৰত যৌন নিৰ্যাতন চলাই মোবাইলত কৰে ভিডিঅ' ৰেকৰ্ডিং। সামাজিক স্খলনৰ ভয়াৱহ ৰূপ। ৰাজ্যত মুঠেই সুৰক্ষিত নহয় নাৰী। মানৱতাৰ চূড়ান্ত অৱক্ষয় আজিৰ সমাজত। বিগত 24 ঘণ্টাত ঘটা 3টাকৈ নাৰকীয় ঘটনা তাৰেই প্ৰমাণ। শিৱসাগৰত নাবালিকাক যৌন নিৰ্যাতন চলাই মোবাইলত ভিডিঅ' ৰেকৰ্ডিং। বিশ্বনাথত চেণ্ডেল কিনাৰ চলেৰে নাবালিকাক নিধৰ্ষণ। নগাঁৱৰ চামগুৰিত কিশোৰীক নিৰ্যাতন ভণ্ড বেজৰ।
ইটোর পিছত হিটো এনে জঘন্য ঘটনা পোহরলৈ অহাত প্রশ্ন উঠিছে আমার সমাজত প্রকৃতার্থত হৈছে কি। এগৰাকী 15 বছৰীয়া কিশোরীক যৌন নির্যাতন, এইটো ভণ্ড বেজ ইমরান হুসেইনৰ। চিকিৎসা করার গয়নারে ইমরান হুসেইনে কিশোরীগৰাকীক যৌন নির্যাতন চলোৱাৰ অভিযোগ। কাছখাইটিত থকা নিজৰ বাসগৃহত দীর্ঘদিন ধৰি ইমরানে চলাই আহিছিল বেজালি, কিন্তু ঘটনার দিনা চিকিৎসার চলেরে বন্ধ কোঠালীত কিশোরীগৰাকীক আবদ্ধ করে নির্যাতন চলোৱাৰ অভিযোগ। তবে ছোৱালীজনীক এৰি দিয়াৰ পিছত ছোৱালীজনী ঘৰৰ পৰা দৌৰি আহি পেলাই মোক কি কৰিলে মোক কি কৰিলে এইবিলাক কৈ পেলাই ছোৱালীজনী দৌৰি পলাইছে, মৰি যাব ওলাইছে, জংঘলত ওলাইছে মৰি যাবহি। ওলাই লৈ অহাৰ পিছত কি কৈছে ছোৱালীজনী, কৈ আছে যে মোক এনেকৈ এনেকৈ কৈছে। মই ভালকৈ সুধিছোঁ ছোৱালীজনীক, মই নিজেই চাইছোঁ যে তলৰ কাপোৰটো নাই, ওপৰৰ ওৰণাটো নাই। ইতিমধ্যে আৰক্ষীৰ কাষ চাপিছে নিৰ্যাতিতাৰ পৰিয়াল। ভণ্ডবেজ ইমৰাণক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। বিশ্বনাথত টেবলেট খুৱাই কিশোৰীক অচেতন কৰি ধর্ষণ করার অভিযোগ এইটো কালপ্রীত কামাল মহানন্দর বিরুদ্ধে। পেশাত কামাল এটা গেলামাল আর ফাস্টফুডর দোকানী। দুর্ভগীয় কন্যানীজনীক বৃহস্পতিবারে বিয়লি তিনিখুঁটি বজারত স্যান্ডেল কিনে দিয়ার চলেরে শহুরেকর ঘরলৈ নিয়ে কামালে। বৃহস্পতিবারে নিশা তাতেই টেবলেট খুয়াই অচেতন করে কিশোরীগৰাকী। কিশোরীগৰাকী সার পালে শুকুরবারে, গাত নাছিল কোনো কাপড়। ছোৱালীজনী যেতিয়া সাৰ পালে, সাৰ পাই চাইছে আৰু লগতে এই কামাল বোলা কামাল মহানন্দ বোলা ল'ৰাজন শুই আছে। ইতিমধ্যে নিৰ্যাতিতা পৰিয়ালৰ গোচৰৰ ভিত্তিত আৰক্ষীয়ে কৰায়ত্ত কৰিছে এই গৰ্হিত কাণ্ড সংঘটিত কৰা কামাল মহানন্দ। আনটো জঘন্য ঘটনা সংঘটিত হ'ল শিৱসাগৰৰ জয়নগৰৰ সপোন নগৰত। এইটো অভিযুক্ত ৰাজেন্দ্ৰ ঠাকুৰে থানবান কৰিলে এগৰাকী কিশোৰীৰ সপোন। কিশোরীর সৈতে অসৎকার্য করাই নহয়, সমগ্র কাণ্ড মোবাইল ক্যামেরায় রেকর্ড করেছিল রাজেন্দ্রই। ইতিমধ্যে আরক্ষীর সম্মুখত নিজ কৃতকর্ম স্বীকার করেছে নষ্ট চরিত্রর রাজেন্দ্র ঠাকুরে। একদিনাই রাজ্যত এনে একাধিক জঘন্য ঘটনা পোহরলে অহাটোই স্পষ্ট করেছে কিশোরী মহিলার বাবে নরকত পরিণত হয়েছে আমার অসম। কিন্তু প্রশ্ন উঠিছে এনে ভয়ঙ্কর পরিস্থিতির অবসান কেতিয়া। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। এই মুহূর্তে এক ব্রেকিং নিউজ। কাইলৈও রাজ্যত কর্তন হব ইন্টারনেট সেবা। ADRE2.0 লৈ কর্তন করা হব ইন্টারনেট। পুয়া 8:30 বজাৰ পৰা বিয়লি 4:30 বজালৈ বন্ধ থাকিব ইন্টারনেট। যেহেতু দুইবেলা পরীক্ষা আছে সেয়েহে বিয়লিলৈ ইন্টারনেট কর্তন হৈ থাকিব। পুনৰবাৰ জনাইছো, ADRE পরীক্ষাক লৈ কাইলৈ রাজ্যত পুনৰ ইন্টারনেট কর্তন করা হব। ADRE2.0 লৈ এয়া নির্দেশনা আহিছে, পুৱা 8:30 বজাৰ পৰা বিয়লি 4:30 বজালৈ বন্ধ থাকিব গোটেই ৰাজ্যজুৰি ইণ্টাৰনেট সেৱা। আনফালে ADRE2.0 লৈ জনতা ভৱনত গুৰুত্বপূৰ্ণ বৈঠক। মুখ্যমন্ত্ৰীৰ নিৰ্দেশত DC ASPৰ ভাৰ্চুৱেল বৈঠক। পৰীক্ষাক লৈ কেইবাটাও গুৰুত্বপূৰ্ণ বিষয়ক লৈ আলোচনা। মহিলা প্ৰাৰ্থীৰ তালাচীৰ সন্দৰ্ভতো বৈঠকত আলোচনা কৰা হয়। নিৰপেক্ষ আৰু স্বচ্ছ পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে সংকল্পবদ্ধ আৰক্ষী প্ৰশাসন। মহিলা প্ৰাৰ্থীক তালাচীৰ বাবে নিয়োজিত কৰা হ'ব মহিলা আৰক্ষী, অংগনবাদী কৰ্মী। পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ কোনেও নিব নোৱাৰিব মোবাইল। আৰু কাইলৈ ৰাজ্যৰ নিযুক্তি পৰীক্ষাৰ দ্বিতীয়টো পৰ্ব। পৰীক্ষা অনুষ্ঠিত কৰিবলৈ সাজু হৈছে পৰীক্ষাৰ্থী জিলা প্ৰশাসন। ADRE পৰীক্ষা তৃতীয় বৰ্গত অৱতীৰ্ণ হ'ব 5,29,999 গৰাকী পৰীক্ষাৰ্থী। কামৰূপ মহানগৰ জিলাত অৱতীৰ্ণ হ'ব সৰ্বাধিক পৰীক্ষাৰ্থী। কাইলৈ ৰাজ্যত নিযুক্তি পৰীক্ষাৰ দ্বিতীয়টো পৰ্ব। স্নাতক তৃতীয় বৰ্গৰ ADRE পৰীক্ষাৰ বাবে সাজু পৰীক্ষাৰ্থী, সাজু প্ৰশাসন। বিতৰ্কৰ অৱসান ঘটাবলৈ ইতিমধ্যে জাৰি কৰা হৈছে নতুন SOP। কাৰণ এইটো এনচিউৰ কৰা হৈছে যে যুৱতীসকল বা মহিলাসকলৰ যি মানে ফ্ৰিস্কিং হ'ব সেইটো মহিলাই কৰিব। এই অংগনবাদী কৰ্মী, সহায়িকা, আশাকৰ্মী আমি তেওঁলোকৰো সহায় ল'ম। প্ৰথম পৰ্যায়ৰ তৃতীয় বৰ্গৰ নিযুক্তি পৰীক্ষাত অংশ ল'বলৈ গৈ একাংশ পৰীক্ষা কেন্দ্ৰত শাৰীৰিক শোষণৰ বলি হৈছিল পৰীক্ষাৰ্থী। মহিলাৰ অন্তৰ্বাক পৰ্যন্ত হাত ভৰাই অতি নিকৃষ্টমানৰ তালাচী চলাই নিন্দা গৰিহণাৰ পাত্ৰ হৈছিল অসম আৰক্ষী। পূৰ্বৰ পৰীক্ষাৰ ব্যাগুম বিসংগতি সংঘটিত হোৱাৰ পিছত আয়োগে এবাৰ নতুন SOPৰে অনুষ্ঠিত কৰিব দ্বিতীয়টো ADRE পৰীক্ষা।
সেই এছঅপি অনুসৰিয়ে দেওবাৰে পৰীক্ষা কেন্দ্ৰসমূহত চলিব পৰীক্ষাৰ্থীৰ তালাচী। এবাৰ যাতে কোনো বিতৰ্কৰ সুৰুঙা নৰয় তাৰ বাবে বিশেষভাৱে দৃষ্টি ৰাখিছে প্ৰশাসনে। তাৰ বাবে জিলাই জিলাই আৰক্ষীসকলক প্ৰশিক্ষণ দিয়া হৈছে। শনিবাৰে কামৰূপ মহানগৰত 2000ৰো অধিক আৰক্ষীক প্ৰদান কৰা হ'ল প্ৰশিক্ষণ। আনহাতে এবাৰ মহিলা পৰীক্ষাৰ্থীৰ তালাচীৰ বাবে মহিলা আৰক্ষীকে ধৰি পৰ্যাপ্ত সংখ্যক আশাকৰ্মী অংগনবাড়ী কৰ্মীক দায়িত্বত নিয়োজিত কৰা হৈছে কামৰূপত। কামৰূপ জিলাৰ মুঠ 54টা পৰীক্ষা কেন্দ্ৰত অনুষ্ঠিত হ'বলগীয়া পৰীক্ষাৰ প্ৰস্তুতিৰ বিষয়ে সংবাদ মেলযোগে জনালে জিলা আয়ুক্ত দেৱকুমাৰ মিশ্ৰই। আমি প্ৰিস্ক্ৰিঙৰ কাৰণে মেল আৰু ফিমেল সকলো কেণ্ডিডেটক প্ৰিস্ক্ৰিঙৰ কাৰণে ব্যৱস্থা কৰিছোঁ আৰু বিশেষকৈ মহিলা পৰীক্ষাৰ্থীৰ কাৰণে আমি মহিলা পুলিচৰ বাদেও আমাৰ অংগনবাদী ছুপাৰভাইজাৰ অংগনবাদী আৰু আশাকৰ্মী সকলোকে আমি এনগেজ কৰিছোঁ এবাৰ আৰু তেওঁলোকক যথোযুক্ত তেওঁলোকক প্ৰশিক্ষণ দিয়া হৈছে। কেৱল কামৰূপ মহানগৰী নহয়, দেওবাৰৰ নিযুক্তি পৰীক্ষাৰ বাবে সাজু হৈছে ৰাজ্যৰ প্ৰতিখন জিলা প্ৰশাসন। মাজুলীৰ যিসকল প্ৰাৰ্থীয়ে পৰীক্ষা দিবলৈ যোৰহাটলৈ যাব, সেইসকলৰ বাবে 29 তাৰিখে পুৱা অফলামুখ পাৰঘাটৰ পৰা 6 বজাত বিশেষ ফেৰীৰ ব্যৱস্থা কৰিছে জিলা প্ৰশাসনে। একেদৰে মাজুলীৰ কেন্দ্ৰ যোৰহাটৰ ফালৰ পৰা যিসকলে পৰীক্ষা দিবলৈ আহিব সেইসকলৰ বাবেও নিমাতীঘাটৰ পৰা পুৱা 6 বজাত ফেৰীৰ ব্যৱস্থা কৰা হৈছে। আনহাতে শনিবাৰেও পৰীক্ষাত অৱতীৰ্ণ হ'বলগীয়া সকলৰ বাবে ফেৰী চলাচলৰ সময় বিয়লি 4 বজালৈকে বৃদ্ধি কৰা হৈছে। বিলাক যোৰহাটৰ ফালৰ প্ৰাৰ্থী আছে কিন্তু মাজুলীত চেণ্টাৰ পৰিছে, তেওঁলোকে যাতে আহি পৰীক্ষা দিব পাৰে ৰাতিপুৱা 6 বজাতে নিমাতীৰ পৰা এখন ফেৰী আহিব। ঠিক তেনেদৰে মাজুলীৰ পৰাও অফলামুখৰ পৰা এখন ৰাতিপুৱা 6টা বজাতে বিশেষকৈ কেণ্ডিডেটবিলাকৰ কাৰণে নিমাতীলৈ এখন ফেৰী গুচি যাব। উল্লেখযোগ্য যে দেওবাৰে পুৱা 9 বজাৰ পৰা দিনৰ 12 বজালৈ আৰু পিছবেলা 1:30 বজাৰ পৰা 4:30 বজালৈ অনুষ্ঠিত হ'ব পৰীক্ষা। দেওবাৰে অনুষ্ঠিত হ'বলগীয়া ADRE পৰীক্ষাত সমগ্ৰ ৰাজ্যত তৃতীয় বৰ্গত অৱতীৰ্ণ হ'ব মুঠ 529,999 পৰীক্ষাৰ্থী। তৃতীয় বৰ্গৰ মুঠ 4,473 পদৰ বাবে দেওবাৰে হ'ব লিখিত পৰীক্ষা। ইয়াৰে তৃতীয় বৰ্গৰ স্নাতক উত্তীৰ্ণ প্ৰাৰ্থীৰ পদৰ সংখ্যা 5,295, মেট্ৰিক উত্তীৰ্ণ চালক পদৰ সংখ্যা 418। ৰাজ্যৰ জিলাসমূহৰ ভিতৰত তৃতীয় বৰ্গৰ পৰীক্ষাত কামৰূপ মেট্ৰ' জিলাতেই সৰ্বাধিক সংখ্যক প্ৰাৰ্থী পৰীক্ষাত অৱতীৰ্ণ হ'ব। মুঠ 1,84,084 প্ৰাৰ্থীয়ে ভাগ ল'ব এই নিযুক্তি পৰীক্ষাত। ঠিক একেদৰে বাহন চালক পদৰ বাবে ADRE পৰীক্ষাত 228টা চেণ্টাৰত 2,04,091 প্ৰাৰ্থী অৱতীৰ্ণ হ'ব। চতুৰ্থ বৰ্গৰ মেট্ৰিক উত্তীৰ্ণ চালক পদৰ সংখ্যা 418। উৎপল হালৈ, হীৰকজ্যোতি মালাকাৰ, ভাস্কৰ কটকী আৰু ৰন্তু বৈশ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। কাইলৈ ৰাজ্যৰ সৰ্ববৃহৎ নিযুক্তি পৰীক্ষাৰ দ্বিতীয় পৰ্যায়। নিযুক্তি পৰীক্ষাক লৈ সাজু চৰকাৰ তথা আৰক্ষী প্ৰশাসন। কাইলৈ নিযুক্তি পৰীক্ষাৰ বাবে 6খন বিশেষ ৰেলৰ ব্যৱস্থা কৰা হৈছে। আলিপুৰদুৱাৰৰ পৰা কামাখ্যা জংচনলৈ বিশেষ ৰেল, আলিপুৰদুৱাৰৰ পৰা গুৱাহাটী ষ্টেচনলৈ চলিব বিশেষ ৰেল, হাইলাকান্দি শিলচৰ মাজত বিশেষ ৰেলৰ সেৱা, মৰিয়নী নাৰেঙ্গীৰ মাজতো চলিব বিশেষ ৰেল, আলিপুৰদুৱাৰ নিউ বঙাইগাঁৱৰ মাজত চলিব বিশেষ ৰেল, হয়বৰগাঁৱৰ পৰা গুৱাহাটীলৈ চলিব বিশেষ ৰেল, আলিপুৰদুৱাৰ গুৱাহাটী ষ্টেচনৰ মাজত চলিব বিশেষ ৰেল। আজি সন্ধিয়া 5 বজাত আলিপুৰদুৱাৰৰ পৰা আহি কাইলৈ পুৱা 5 বজাত গুৱাহাটী ষ্টেচন পাব ৰেলখন। কাইলৈ গুৱাহাটীৰ পৰা উভতিব আবেলি 3:50। আলিপুৰদুৱাৰৰ পৰা কামাখ্যা ষ্টেচনলৈ বিশেষ ৰেল সেৱা। আজি নিশা 8:10 আলিপুৰদুৱাৰৰ পৰা আহিব ৰেল। কাইলৈ পুৱা 4 বজাত কামাখ্যা ষ্টেচন পাব ৰেলখনে। কাইলৈ বিয়লি 3 বজাত আলিপুৰদুৱাৰ অভিমুখে উভতিব ৰেলখন। মৰিয়নী নাৰেঙ্গীৰ মাজত চলিব বিশেষ ৰেল। আজি মৰিয়নীৰ পৰা ৰেলখন আহিব বিয়লি 3:35। কাইলৈ পুৱা 5 বজাত ৰেল উপস্থিত হ'ব নাৰেঙ্গীত। কাইলৈ নাৰেঙ্গীৰ পৰা বিয়লি 3:30 উভতিব ৰেলখন। আলিপুৰদুৱাৰ নিউ বঙাইগাঁৱৰ মাজত চলিব বিশেষ ৰেল। আজি আলিপুৰদুৱাৰৰ পৰা মাজনিশা 12 বজাত এৰিব ৰেলখন। কাইলৈ নিউ বঙাইগাঁৱৰ পৰা ৰেলখন এৰিব বিয়লি 5:50। হাইলাকান্দি শিলচৰ মাজতো চলিব তৃতীয়খন বিশেষ ৰেল। কাইলৈ পুৱা 5 বজাত হাইলাকান্দিৰ পৰা চলিব ৰেলখন। শিলচৰত পুৱা 7:10 উপস্থিত হ'ব ৰেলখন। কাইলৈ বিয়লি 3:30 শিলচৰৰ পৰা হাইলাকান্দিলৈ উভতিব সেই ৰেলখন। হয়বৰগাঁৱৰ পৰা গুৱাহাটীলৈ চলিব আন এখন বিশেষ ৰেল। আজি সন্ধিয়া 6 বজাত গুৱাহাটী ষ্টেচনত ৰেলখন উপস্থিত হোৱাৰ পিছত কাইলৈ বিয়লি 3 বজাত ৰেলখন উভতিব হয়বৰগাঁৱলৈ।
প্ৰাইম টাইম দিনৰ সময় হ'ল এটি বিৰতিৰ।